হেল্ল' এভৰিৱান, মই অন্য এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। এয়া দেখিছে, এয়া হ'ল মোৰ মাৰ ঘৰত আচলতে প্ৰত্যেক বছৰে আই সকাম এভাগি কৰে। তাৰে অকণমান দেখুৱাইছোঁ আপোনালোকক। যিহেতু দুবছৰ কৰোণা হৈ আছিল, সেইটো কাৰণে পাতিব পৰা নাছিলে। এইবাৰ আকৌ সেইকাৰণে ভালদৰে পাতিছে। আৰু এই আই সকামৰ নিয়মত এনেকৈ মানপাত সজাই ঘৰৰ গৃহতক দিয়ে। ঘৰৰ গৃহতক প্ৰথমে দি লয়, তাৰপিছতেহে গোপিনীসকলে এনেকৈ প্ৰসাদ গ্ৰহণ কৰে। সেইটো এটা নিয়ম। ঘৰৰ গৃহতক প্ৰথমে আচলতে সন্তুষ্ট কৰি লয়, এনেকৈ চাকি তাকি জ্বলাই ধুনীয়াকৈ দিয়ে। তাৰপিছতহে গোপিনীসকলে খায় বা বাকী মানুহবিলাকে। আৰু মাহ প্ৰসাদৰ লগতে আমাৰ ইয়াতে ভাতৰো আয়োজন কৰা হয়। আৰু ভাতৰ লগত চব্জি যিখিনি বনায় সেইখিনিও স্পেচিয়েল হয়। চব পিঠা দি বনায়, পিঠাইদি দাইল, এয়া দেখিছোঁ নহয়, পিঠাইদি দাইল বনায়। তাৰপিছত পিঠা গুটি যোনটো কয় সেইটো দি হাঁহ মাংস বনায়। তাৰপিছত এয়া ছাইডত দেখিছেনে পচলা আৰু কোমোৰা ভাজি, চব হাঁহৰ মাংসৰ লগত বনায়। টাউনৰ গোপিনী নহয়, এয়া হ'ল আপোনাৰ গাঁৱৰ গোপিনী হয় দেই। আৰু এয়া দেখিছেই নহয়, সেইটোৱে স্পেচিয়েল ৰেচিপি হয়। এইটো হ'ল পিঠা, গুটি পিঠাৰ ৰেচিপি হয় হাঁহৰ মাংসৰ লগত। আপোনালোকে কেনেকৈ বনাই দেখুৱাই আছোঁ। প্ৰথমে এনেকৈ আপোনাৰ আটা মঠা নিচিনাকৈ হালধি, নিমখ আৰু পানী দি এনেকৈ পিঠাখিনি মঠি লয়, দেখিছে নহয়। তাৰপিছত আপোনাৰ এনেকৈ সৰু সৰুকৈ এই গোপিনীসকলে কৰিছে, সৰু সৰুকৈ। আৰু ইয়াত নিয়ম আছে, চবেই কৰিব নোৱাৰে, গোপিনীহে কৰিব পাৰে বা মাইকী মানুহে আমি কৰিব পাৰোঁ। চবেই এনেকৈ লৈ লৈ এনেকৈ টিপি দিয়ে ধুনীয়াকৈ, এনেকৈ গোল গোল হৈ যায় আৰু ধুনীয়া। এইখিনি এটা চব্জি টাইপ হয়। আৰু কিমানখিনি বনাব লাগে চব আমিও ট্ৰাই কৰিলোঁ বনাবলৈ কাৰণে, মা, মই আৰু মাহী আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ বনোৱাই। আৰু যিহেতু বহুতখিনি বনাব লাগে, এতিয়া আমিও মা, মই, মাহীয়ে একেলগে এতিয়া বনাই আছোঁ। কাৰণ মানুহ বহুত, যিহেতু বেছি নহয় বাৰু মানুহ, তথাপিও 20জনমান মানুহৰ কাৰণে বনাব লগা হৈছে, সেইকাৰণে বেছিকৈ কৰিব লগা হয়। সৰু বহুত লাহে লাহে ধুনীয়াকৈ কৰিব লগা হয় আচলতে। সেইকাৰণে দেৰি লাগে, সেইকাৰণে মানুহো কেইবাজনীও লাগে। এতিয়া আপোনালোকক দেখুৱাওঁ হাঁহৰ স্পেচিয়েল ৰেচিপিটো। এইটো দেখিছে, তেলত পূৰা অলপ পিঁয়াজ দি ল'লে, পূৰা তেল বেছিকৈ দি মেলি পিঁয়াজ দি লৈছে। তাৰপিছত দিব হাঁহৰ মাংসখিনি, পূৰা অলপ ডিপ ফ্ৰাই কৰি লয়, পূৰা ডিপ ফ্ৰাই কৰি লৈছে হাঁহৰ মাংসখিনি, দেখিলে নহয়, পূৰা ডিপ ফ্ৰাই কৰি লৈছে। তাৰপিছত যেতিয়া অলপ ডিপ ফ্ৰাই হৈ যাব, এতিয়া বাকী থকা পিঁয়াজখিনি দি দিছে। বাকী থকা পিঁয়াজখিনি অলপ যেতিয়া সিজিব, তেতিয়া অকণমান পানী দি দিব। চাব আপুনি, যেতিয়া পিঁয়াজখিনি অকণমান সিজি যায়, তেতিয়া ইয়াত অলপ পানী দি দিয়ে। এয়া লৰাই আছে, সিজিব আৰু অলপ সিজিছে। এতিয়া অলপ পানী দিব। খাবলৈ বহুত সোৱাদ হয় দেই। লগত এয়া পানী দিছে, লগত নিমখ, জলকীয়া, হালধি চব যেনেকৈ দিয়ে দি ল'ব আপোনালোকে। এতিয়া পানী অকণ উতলিব দিছে। যেতিয়া অলপ উতল আহিব ভালকৈ, পানীখিনি যেতিয়া উতলিব ভালকৈ, তেতিয়া সেই যে গুটি পিঠাখিনি আছে তেতিয়া দি দিয়ে। এইটোৱে হ'ল আপোনাৰ হাঁহৰ স্পেচিয়েল ৰেচিপিটো। খাবলৈ কিন্তু বহুত টেষ্ট হয় দেই। এয়া দেখিছোঁ দেই, পিঠা একদম চব এইখিনি গুটি পিঠাখিনি এনেকৈ দি দিছে, অলপ অলপকৈ দিছে। এইখিনি অকণমান উতল আহিব নহয়, তাৰপিছত আকৌ নেক্সটখিনি আকৌ তেনেকৈ দি দিব। এইখিনি দি দিছে। আপোনালোকে ক'ব দেই কেনেকুৱা লাগিলে ৰেচিপিটো। এয়া লৰাই আছে, লৰাই এতিয়া ঢাকোন মাৰি দিব। আৰু যেনেকৈ মানপাতত আপোনাৰ প্ৰসাদখিনি দিছিলে, ঠিক তেনেদৰে ভাত আৰু বাকী চব্জি এইবিলাকো তেনেকৈ
ধুনীয়াকৈ মানপাতত সজাই দিয়ে এই চাকি তাকি জ্বলাই দেখিছে নহয় সেইটোৱে নিয়ম হয় প্ৰথমে প্ৰসাদ তাৰপিছত ভাত সেইটোৱে আমাৰ পৰম্পৰা মানে মাহঁতৰ ঘৰৰ পৰম্পৰা আই সকাম এনেকৈ চুবলৈ দিয়ে মানে এনেকৈ খুৱাই দিয়ে গোপিনীসকলে মানপাতত বহুৱাই মেলি তাৰপিছতে এতিয়া গোপিনীসকলেও বহি লৈছে একেলগে খাবলৈ কাৰণে প্ৰথমে মানে মানপাতত বহাখিনিয়ে খাই ল'ব দিয়ে তাৰপিছত এয়া দেখিছে ন আমি খাই আছোঁ এতিয়া অলপ অলপ দেখুৱাই দিছোঁ এয়া হেৰি চব্জি এয়া পিঠা দাইল পিঠাৰ দাইল হয় এয়া আপোনাৰ পচলাৰ চব্জি এইখিনিও পচলাৰ চব্জি চবতে হাঁহৰ মাংসৰ ব্যৱহাৰ কৰে দেই আৰু এইটো পুটি পিঠা দেখিলে এয়া গোপিনীসকল যাব ওলাইছে যিহেতু মই কৈছিলোঁ গাঁৱৰ পৰা অনা হয় সেইটো কাৰণে আপোনাৰ বিশেষ এখন বাহন মানে ভাড়া কৰি লোৱা হয় আৰু সেইখন বাহনতে মানে গোপিনীসকল যায়গৈ এয়া বিদায় পৰ্ব আৰু গোপিনীসকলে এবাৰ খাই বৈ লোৱাৰ পিছত ঘৰৰ ভিতৰত নোসোমায় আৰু মানে ডাইৰেক্ট ওলাই যায় সেইটো কিবা এটা নিয়ম আছে আৰু আপোনাৰ তেতিয়াহ'লে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব লাষ্টত এটা ভিডিঅ' আপোনাৰ লগাই দিম মানে এই এনভাইৰনমেণ্ট ডে' কাৰণে মাহঁতৰ ঘৰৰ পৰা চুৰ কৰি পুলি এটা লগাইছিলোঁ ফুলৰ পুলি এটা তাকে আপোনালোকক দেখুৱাম দেই চাব তেতিয়াহ'লে আজিলৈ আহিছোঁ আৰু যদি মোৰ চেনেলত কোনোবা নতুন প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো দবাই দিব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিলে কেনেকুৱা পাইছে মোৰ ভিডিঅ'ছবিলাক দেই তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই ফুলটো ৰুবলৈ যাওঁতে কেনেকুৱা মহে কামুৰিলে চাব দেই চাওকচোন 3-4জনী মই একেলগে পৰিছোঁ